26/11 মুম্বাই আক্রমণকারীর মূল মাস্টারমাইন্ড হাফিজ সৈয়দক বিষ পান কৰাইছে অচিনাক্ত দুর্বৃত্তই বিষ হইছে অচিনাক্ত দুর্বৃত্তই ইয়ার পাছতেই পাকিস্তানৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কিয়নো 26/11 মূল মাস্টারমাইন্ড আছিল হাফিজ সৈয়দ কিন্তু হাফিজ সৈয়দ দীর্ঘদিনৰ পৰা যেটো কারাগাৰৰ ভিতৰত আছিল এই মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে কারাগাৰৰ ভিতৰত থকা হাফিজ সৈয়দক কোনে খোৱালে বিষ আমি জনাইছো বিশেষ খবৰ বৰ্তমান আইসিইউ জিয়ন মিত্ৰৰে জুৰিছে দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজ সৈয়দ মুম্বাই আক্ৰমণৰ মাস্টাৰমাইণ্ডক দিয়া হৈছে বিষ আইসিইউত পাকিস্তানৰ দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজ সৈয়দ আইসিইউত চিকিৎসাধীন হৈ আছে পাকিস্তানৰ দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজ সৈয়দ 26/11 মুম্বাই আক্ৰমণৰ মূল মাস্টাৰমাইণ্ড আছিল হাফিজ সৈয়দ জেলত থকা হাফিজক অচিনাক্ত লোকে বিষ খুৱাইছে কোনে বিষ খুৱাইছে বৰ্তমানো চিনাক্ত কৰিব পৰা হোৱা নাই কিন্তু দুধৰ্ষ সন্ত্ৰাসবাদীক বিষ খুৱা হৈছে লস্কৰি তৈবাৰ নেতা আছিল হাফিজ আৰু লস্কৰি তৈবাৰ বিভিন্ন সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে হাফিজ জড়িত আছিল জম্মু কাশ্মীৰৰ সংঘটিত হোৱা বহু সন্ত্ৰাসবাদী আক্ৰমণৰ সৈতে জড়িত আছিল হাফিজ সৈয়দ 2008 চনৰ মুম্বাই আক্ৰমণত হাফিজৰ নেতৃত্বত হত্যা কৰা হৈছিল 160 জনকৈ ভাৰতীয় নাগৰিকক পাকিস্তানক ভাৰতে বাৰে বাৰে হাফিজক ভাৰতক গতাই দিবলৈ কৈছিল আৰু পাকিস্তানৰ কারাগাৰতে কাৰাৰুদ্ধ হৈ আছিল দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজ কেৱল ভাৰততেই নহয় আন বহু ৰাষ্ট্ৰত সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত আছিল সন্ত্ৰাসবাদীটো জেলত থকা হাফিজক কোনে বিষ দিলে ইয়া বৰ্তমানো চিনাক্ত কৰিব পৰা হোৱা নাই ভাৰত জড়িত থকা বুলি সন্দেহ কৰিছে পাকিস্তানে কিন্তু ভাৰতে স্থিতি স্পষ্ট কৰিছে এই ঘটনাৰ সৈতে ভাৰত জড়িত নহয় ভাৰতে বাৰে বাৰে দুধৰ্ষ সন্ত্ৰাসবাদীটোক ভাৰতক গতাই দিবলৈ আহ্বান জনাইছিল বাৰে বাৰে দাবী জনাইছিল তাৰ পাছতো ভাৰতক গতাই দিয়া হোৱা নাছিল দুধৰ্ষ সন্ত্ৰাসবাদী এইটো হাফিজ সৈয়দক আৰু যেহেতু হাফিজ সৈয়দ কেৱল ভাৰততে নহয় বিভিন্ন ৰাষ্ট্ৰত সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত হৈ আছে সন্ত্ৰাসবাদৰ বিষ সিঁচিছে এইটো দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজ সৈয়দে আৰু হাফিজ সৈয়দ আইসিইউত চিকিৎসাধীন হৈ আছে হাফিজ সৈয়দক জেলত থকা অৱস্থাতেই কোনো অচিনাক্ত লোকে বিষ পান কৰা বুলি জানিব পৰা গৈছে আৰু পাকিস্তানৰ সংবাদ মাধ্যমত এই খবৰ সম্প্ৰচাৰিত কৰিছে আইসিইউত চিকিৎসাধীন হৈ আছে পাকিস্তানৰ দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজ সৈয়দ উল্লেখযোগ্য যে 26/11/2008 চনত যি 26/11 মুম্বাই আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল তাজ হোটেলত সন্ত্ৰাসবাদী লস্কৰি তৈবাৰ সন্ত্ৰাসবাদীৰ এটা কেবাজনীয়া দলে যেহেতু অপেন ফায়াৰিং কৰিছিল আৰু সেই ফায়াৰিঙত 160 জন ভাৰতীয় প্ৰাণ হেৰুৱাবলগীয়া হৈছিল এই সমগ্ৰ আক্ৰমণৰ মূল মাষ্টাৰমাইণ্ড আছিল এইটো দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজ সৈয়দ লস্কৰি তৈবাৰ নেতা আছিল হাফিজ সৈয়দ কেৱল ইমানেই নহয় জম্মু কাশ্মীৰত বহু সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত আছিল সন্ত্ৰাসবাদী আক্ৰমণৰ সৈতে জড়িত আছিল এইটো সন্ত্ৰাসবাদী হাফিজ সৈয়দ আৰু কেৱল ভাৰততে নহয় আন বহু ৰাষ্ট্ৰত সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত হৈ আহিছিল সন্ত্ৰাসবাদীটো বৰ্তমান হাফিজ সৈয়দক কোনো অচিনাক্ত লোকে বিষ খুৱাইছে বিষ পান কৰাইছে আৰু তাৰ পাছতে আইসিইউত চিকিৎসাধীন হ'বলগীয়া হৈছে দুধৰ্ষ সন্ত্ৰাসবাদীৰ জেলৰ পৰা চিকিৎসালয়লৈ লৈ যোৱা হৈছে দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজক আৰু আইসিইউ জিয়ন মিত্ৰৰে জুৰিছে ভাৰত আক্ৰমণকাৰী 26/11 মুম্বাই আক্ৰমণকাৰী হাফিজ সৈয়দ মুম্বাই আক্ৰমণৰ মূল মাস্টাৰমাইণ্ড আছিল অৰ্থাৎ 26/11 মূল মাস্টাৰমাইণ্ড আছিল হাফিজ আৰু হাফিজক বাৰে বাৰে ভাৰতে গতাই দিবলৈ পাকিস্তানক কৈছিল যদিও পাকিস্তানে অমান্তি হৈছিল হাফিজক গতাই দিবলৈ আৰু পাকিস্তানৰ কাৰাগাৰতে কাৰাৰুদ্ধ হৈ আছিল হাফিজ কিন্তু শেহতীয়াভাৱে কাৰাগাৰৰ ভিতৰতেই কোনো লোকে হাফিজক বিষ খুৱাইছে আৰু তাৰ পাছতেই জিয়ন মিত্ৰৰে জুৰিছে মৃত্যুৰ ক্ষণ গণিছে দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজে আৰু কেৱল ভাৰততে নহয় বিভিন্ন ৰাষ্ট্ৰত সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত আছিল দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজ আৰু পাকিস্তানৰ এখন চিকিৎসালয়ত হাফিজক লৈ যোৱা হৈছে পাকিস্তানৰ ব্যক্তিগত চিকিৎসালয়ত আইসিইউত ভৰ্তি হৈ আছে দুধৰ্ষ সন্ত্ৰাসবাদী হাফিজ সৈয়দ।